নমস্কার বন্ধু বান্ধৱীসকল, আশা কৰোঁ সকলো খুব সুন্দৰভাৱে, সকলোৱে খুব সুন্দৰভাৱে জীৱন অতিবাহিত কৰি আছে। মই আজি আপোনালোকক দেখুৱাম এটা মোৰ অতি প্ৰিয় ব্ৰেকফাষ্ট, যিটো মই মানে যিটো খুব অতি মানে শক্তিবৰ্ধক আৰু যাৰ খুব ফাইবাৰ ইয়াত পোৱা যায়, আইৰণ ইয়াত আছে খুব, পটাশিয়াম আছে, কেলছিয়াম আছে, আৰু কি হয় খুব সোনকালেই মানে ডাইজেষ্ট হয়। খুব সুন্দৰ এটা ব্ৰেকফাষ্ট আৰু এইটো মোৰ অতি প্ৰিয়। কাৰোবাৰ যদি কনষ্টিপেশ্যন আছে তেন্তেহ'লে সদায় এইটো খালে মানে আপোনালোকে বহুত মানে হেৰি পাব, ৰিলিফ পাব। তাৰপিছত আকৌ হাড় মজবুত কৰাৰ কাৰণেও ই সহায় কৰে। যিসকল মানুহৰ খুব গৰম লাগে, যে কিছুমান মানুহৰ খুব গাটো পোৰে, তেনেকুৱা ধৰণৰ ভৰি পোৰে, হাত পোৰে, মূৰটো গৰম হৈ যায়, তেনেকুৱা লোকৰ কাৰণে এইটো খুব ভাল, খুব ভাল আহাৰ এইটো। আৰু যদি আপুনি এনিমিয়াত ভুগিছে তেন্তেহ'লেও এইটো মানে সদায় খাওক, আপুনি খুব সুন্দৰভাৱে আপুনি ৰিলিফ পাব। আকৌ যদি আপোনাৰ ব্লাড প্ৰেছাৰ হাই হৈছে তেন্তেহ'লে এইটো সদায় খাওকচোন, আপুনি চাব ব্লাড প্ৰেছাৰ নৰ্মেল হৈ গৈছে। এইটো কিন্তু ইমান এনেকুৱা এটা আহাৰ যিটো মানে আপুনি চুইট ডিছো খাব পাৰে আৰু চাল্টেড ডিছো খাব পাৰে, আৰু একো নিদিয়াকৈ, নিমখ চেনি একো নিদিয়াকৈ খালেও মানে ইয়াৰ এটা নিজস্ব এটা সোৱাদ আছে। আৰু চেৰিয়া বহাইছোঁ, বহাই পেলাই উতলিলে নমাই দিলেই হ'ল, কাৰণ ইতিমধ্যে তিয়াই থোৱাই আছিলে। যিহেতু মই চেনি খাই ভাল পাওঁ, মিঠা বস্তু ভাল পাওঁ, গতিকে সকলো মিঠা বস্তু ভাল নাপাওঁ, বিশেষ বিশেষ কিছুমানত মানে চেনি দি খাই ভাল পাওঁ। গতিকে ইয়াত মই চেনি দুচামুচ দিছোঁ, কিন্তু আপোনালোকে চেনি নাখাওঁ বুলি ক'লে একেবাৰে দিবলৈ দৰকাৰ নাই। আৰু নিজস্ব এটা খুব সুন্দৰ টেষ্ট আছে। আকৌ যিহেতু গাখীৰটো ভাল যদি দিয়া যায়, গাখীৰৰ টেষ্টটো আহে। আকৌ যদি আপুনি নিমখীয়া কিবা বনালে, নিমখৰ নিমখীয়া সেই যি যি দিব তাত, চব যি দিব কি দিব তাৰ টেষ্টটো আহিব। মই আমূলৰ যিটো পেকেট তাত সেইটো যদি গৰম কৰি থওঁ তেন্তেহ'লে চাওক কিমান সুন্দৰ এটা সৰ এসোপা ওলায়। এইটো সৰটো মোৰ খুব প্ৰিয় খাদ্য, গতিকে এই চাপবোৰ মানে খুব মিলি পৰে, গতিকে মই এইটো মোৰ আটাইতকৈ প্ৰিয় ব্ৰেকফাষ্ট বুলি ক'ব পাৰি। আপোনালোকক আজি দেখুৱালোঁ, আৰু বাকীবোৰৰ কাৰণে কিন্তু মই লুচি, বুটদাইল লুচি বাকীবোৰক খুৱাইছোঁ, কিন্তু মই নাই, মই এইটো যে ছাগুৰ যিটো ব্ৰেকফাষ্ট সেইটোহে মই খাই ভাল পাওঁ, যিহেতু শৰীৰৰ কাৰণেও খুব ভাল। আপোনালোকক এয়া দেখুৱালোঁ, আপোনালোকেও বনাই খাব, খাই বহুত ক্ষেত্ৰত উপকাৰ পাব। গতিকে আমি সকলোৱে ছাগু জানে, কিন্তু খাবলৈহে মানে কোনেও ইণ্টাৰেষ্টেড নহয়, কিয়নো তাৰ গুণাগুণো হয়তো ইমান নাজানে, বা বনাবলৈও এলাহ, বহুত দেৰি লাগে সিজিবলৈ। কিন্তু আপোনালোকে যদি তিয়াই থৈ দিয়ে দুঘণ্টা, কমেও যদি দুঘণ্টা তিয়াই থৈ দিয়ে, তাৰপিছত কিন্তু পিটিক পটককৈ এবাৰ গাখীৰ অকণমান দি উতলাই বা পানী অকণমান দি উতলাই দিলেই আপুনি পূৰা সিজিয়ে যায়। আৰু সৰু ছাগুও থাকে, কিন্তু ডাঙৰ ছাগুটো দেখিবলৈ যিহেতু বৰ ধুনীয়া লাগে, এটা এটা হৈ থাকে, সেইকাৰণে ডাঙৰটো খাই বেছি ভাল লাগে, আৰু দেখিলেই খাওঁ খাওঁ লাগিব। আপোনালোকে চাবচোন বনাই খাব।